জান আকাশত বাজে সেই চিনাকি সুৰ জুবিন দা দেহৰ নশ্বৰতা নেওচিও তোমাৰ সৃষ্টি আজিও অমৰ আজিও জীয়াই আছে। গাঁও চহৰৰ প্ৰতিটো কোণত আজিও তুমি এক সজীৱ স্পন্দন। বিহুৰ উদ্দাম ঢোলৰ তালে তোমাৰি কণ্ঠৰ প্ৰতিধ্বনি শুনা যায়। বিষাদৰ নিস্তব্ধ ক্ষণবোৰত তোমাৰ গানেই চকুলো মচি দিয়ে। তুমি আছিলা আশাৰ নতুন দিগন্ত, নিৰাশাৰ বুকুত প্ৰেৰণাৰ পোহৰ। আজিও সহস্ৰজনে শূন্য আকাশলৈ চাই সোধে, কিয় ইমান অকালতে মন কৰি থৈ গলা আমাৰ হৃদয়ৰ স্পন্দনবোৰ। মৰমৰ জুবিন দা তুমি নাই বুলি আজিও মানিব নোৱাৰো। তোমাৰ চিৰন্তন সুৰে আজিও অসমৰ আকাশ বতাহ কঁপাই তোলে। মৰমৰ জুবিন দা চকুলোৰ মাজতো তুমি সদায় জীয়াই। প্ৰতিটো হৃদয় স্পন্দনত তোমাৰ নাম এটি অমৰ সংগীত হৈ ৰব। কিমান যে বিৰহী প্ৰেমৰ আখ্যান তোমাৰ কণ্ঠত নতুনকৈ জি উঠিছিল। কিমান নিস্তব্ধ হৃদয়ে তোমাৰ সুৰত হেৰুৱা সপোন বিচাৰি পাইছিল। কলিজাৰ নিগুৰ যন্ত্ৰণাবোৰ তুমি শব্দৰ মাধুৰীৰে বুজাইছিলা। সেইবাবেই অসমৰ প্ৰতিজন মানুহে তোমাক নিজৰ আপোন বুলি আঁকোৱালি লৈছিল। তুমি কেৱল এজন গায়ক নাছিলা, তুমি আছিলা এটা যুগৰ পৰিচয়। অসমীয়া মনৰ প্ৰতিটো অনুভৱ তোমাৰ এই সুৰৰ মূৰ্ছনা বাজিছিল। জীৱৰ একাকী যেন লাগে যেতিয়া নিৰ্জনতাত তোমাৰ গান বাজে। মনটো অজানিতেই ব্যাকুল হৈ পৰে। মঞ্চবোৰ আজিও তোমাৰ অপেক্ষাত ৰৈছে। শব্দ যন্ত্ৰবোৰ আজিও যেন নিথৰ। লাখ লাখ অনুৰাগীৰ ভিৰৰ মাজতো এটা বিৰাট শূন্যতা ৰৈ গ'ল। জুবিন দা অসমৰ হিয়াৰ আণ্ঠু হৈ
তুমি চিরকাল জীয়াই থাকিবা। শিল্পীৰ মৃত্যু নাই, তেওঁৰ সৃষ্টিহে